আগন্তুক 29, 30 আৰু 1-2 মে তাৰিখে অনুষ্ঠিত হ'ব ডিব্ৰুগড়ৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন। চহৰখনৰ এই ঐতিহ্যমণ্ডিত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ আজি লাইখুঁটা স্থাপন কৰা হয় চৌকিডিঙী খেলপথাৰত। চহৰখনৰ মাজমজিয়াত অনুষ্ঠিত হ'বলগীয়া ইতিহাস প্ৰসিদ্ধ সন্মিলনৰ উদযাপন সমিতিৰ বিষয়ববীয়ে উল্লেখ কৰিলে সোণোৱালী দিনৰ পুৰণি স্মৃতি। আজি ধূপ ধূনা নৈবেদ্য আগবঢ়াই পৰম্পৰা ৰক্ষা কৰি বিহুৰ লাইখুঁটা স্থাপন কৰি নাচি বাগি আয়োজন কৰিবলগীয়া সন্মিলনৰ কাৰ্যসূচী সম্পৰ্কত অৱগত কৰিছে উদ্যোক্তাসকলে। বৰ্ষসমূহৰ দৰে এই বছৰো ডিব্ৰুগড়ত কেন্দ্ৰীয় ৰঙালী বিহু ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা হৈছে। এইবাৰ বিগত সময়ত ছাত্ৰ সন্থাৰ উদ্যোগত 3-দিনীয়া কাৰ্যসূচী আছিল, এইবাৰ 4-দিনীয়াকৈ কাৰ্যসূচী লোৱা হৈছে। বিভিন্ন নতুন প্ৰতিযোগিতা সংযোগ কৰা হৈছে আৰু এটা বৃহৎ শোভাযাত্ৰা হ'ব সকলো জাতি জনগোষ্ঠীক লৈ। সকলো ডিব্ৰুগড়বাসী ৰাইজক এই ৰঙালী বিহুত সহযোগ কৰিবলৈ আহ্বান জনাইছোঁ। আপোনালোকে জানে এই বিহুখনৰ এটা বৃহৎ ঐতিহ্য আছে। এই বিহুখন বুলি ক'লেই আচলতে ডিব্ৰুগড়বাসীৰ বিহু বুলি কোৱা হয়, চৌকিডিঙীৰ বিহু বুলি ক'লে। চৌকিডিঙীৰ বিহুৰ এটা বিশেষ মনত ৰাখিবলগা সময় আছিল আপোনাৰ 2000 চন। সেই সময়ত ডিব্ৰুগড়ৰ ক'তো বিহু অনুষ্ঠিত কৰা নাছিল। সেই সময়ত কেৱল ডিব্ৰুগড় চৌকিডিঙী খেলপথাৰত ডিব্ৰুগড়ৰ সকলো বিহু সমিতি একত্ৰিত হৈ বিহু আয়োজন কৰিছিল। সেই সময়ত 7-দিনীয়া এখন বিহু আয়োজন কৰিছিল। এই 7-দিনীয়া বিহুত সকলো অসমৰ সকলো শিল্পী আহিছিল, য'ত আহিছিল ডক্টৰ ভূপেন হাজৰিকাৰ পৰা আদি কৰি জিতুল সোণোৱালৰ পৰা আদি কৰি সকলো জ্যেষ্ঠ কনিষ্ঠ যিসমূহ খ্যাতনামা গায়ক শিল্পী আছিল সেই শিল্পীসকলে অংশগ্ৰহণ কৰিছিল আৰু সকলো ধৰণৰ বিহুৰ লগত জড়িত প্ৰতিযোগিতা আয়োজন কৰা হৈছিল আৰু যিমান দৰ্শক আহিছিল, যিমান আপোনাৰ অতিথি আহিছিল, সকলোকে পিঠা পনা আৰু চাহৰ দ্বাৰা আপ্যায়ন কৰা হৈছিল। এক ব্যতিক্ৰমী বিহু আছিল আৰু 2খনকৈ সেই সময়তে স্ক্ৰীণ দি দিয়া হৈছিল এটা বৃহৎ পেণ্ডেলৰ পাছতো। উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰাও সেই বিহু চাবলৈ আহিছিল। গতিকে ডিব্ৰুগড় বিহুৱে এটা চৌকিডিঙীৰ বিহুৱে এটা বেলেগ এটা আজি শিখৰত উপনীত হৈছে। এইবাৰো সেই বিহুক সাফল্যমণ্ডিত কৰি তুলিব লাগিব। গতিকে ডিব্ৰুগড়বাসী ৰাইজক সহযোগ কৰিবলৈ মই বিনম্ৰ আহ্বান জনালোঁ। ঐতিহাসিক বিহু আৰু এখন ঐতিহাসিক খেলপথাৰ চৌকিডিঙী খেলপথাৰ আৰু এখন ঐতিহাসিক বিহু সৰু ডিব্ৰুগড় ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজিত হৈ অহা কেন্দ্ৰীয় ৰঙালী উৎসৱ আৰু 2023 বৰ্ষৰ এই কেন্দ্ৰীয় ৰঙালী উৎসৱৰ আজি আমি লাইখুঁটা স্থাপন কৰিলোঁ আৰু এই লাইখুঁটা স্থাপন কৰাৰ পাছতে আমি অহা 29 তাৰিখৰ পৰা 4-দিনীয়া কাৰ্যসূচীৰে আমি কেন্দ্ৰীয় ৰঙালী উৎসৱ 2023খন আমি আয়োজন কৰিবলৈ গৈ আছোঁ আৰু এই যিখন কেন্দ্ৰীয় ৰঙালী উৎসৱ আজি বছৰ বছৰ আয়োজন কৰি অহা বিহুখনত আমি ডিব্ৰুগড়বাসী এই সমূহ ডিব্ৰুগড়বাসী ৰাইজৰ আমি আশীৰ্বাদ তথা দিহা পৰামৰ্শ তথা সহায় সহযোগিতা আমি ইয়াৰ এই উক্ত স্থানৰ পৰা আমি কামনা কৰিছোঁ। অসম আদিত্য, ডিব্ৰুগড়।